Hello everyone, this is Abhishek here. My DSAP Principal Founder হয় আজি আমি এটা ইন্টারেস্টিং স্টকৰ ওপৰত আমি কথা পাতিম যাৰ নাম হ'ল কোল ইণ্ডিয়া and I'm pretty sure that চবেই আমি familiar আছো এই ষ্টকটোৰ ওপৰত. So now let's go deep dive in this. So today আমি saw Coal India has given a posted a gain of 0.3% from the opening of this day. So ইয়াতে আমি কিছুমান আমি ফাণ্ডামেণ্টেল এনালিচিছ কৰি চাওঁ ইয়াৰ ওপৰত. চ' ফাণ্ডামেণ্টেল এনালিচিছত আমি ইয়াতে দেখা পাইছোঁ যে ইয়াৰ মাৰ্কেট কেপ ইজ 2,91,990 crores. That means it's a large cap company. Large cap company হোৱাৰ কাৰণে এইটো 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 ষ্টেবল হ'ব আৰু ষ্টেবল কোম্পানী হোৱাৰ সম্ভাৱনা বেছি. Second, আমি চাম যে ইয়াতে আপুনি যে দেখিব পাৰিছে these are snapshots of the ratios that we have. So what's the important ratio is PE ratio, which is price to equity. So আমি ইয়াতে price to equity যোনটো আমি চাই আছো ইয়াৰ stock PE হ'ল 9.45. এতিয়া এই stock PE টো আমি validate কৰিব কাৰণে আমি কি চাম? First, আমি ইয়াৰ যেনেকে যেনেকে আপুনি চাব পিঁয়াজ আলু চালু যোনবোৰ আছে আমি এইটো কেনেকে আমি ভেলিউটো আমি বা ইভেন কাপোৰ আমি কেনেকে ভেলিউ কৰোঁ যে চেম কাপোৰ এটা এটা ষ্টৰত আছে 100 টকা সেই চেম কাপোৰটো চেম ব্ৰেণ্ডৰ লেটছ চে ৰিবকৰ সেই ব্ৰেণ্ডটো যদি নেক্সট ষ্টৰত যদি আছে লেটছ চে 100 টকা বা 80 টকাত আছে বিকজ সেই ষ্টৰটো ডিছকাউণ্ট দি আছে ত' অবভিয়াছলি তেতিয়া আমি সেই ডিছকাউণ্টেড ষ্টৰটোত যাম চিমিলাৰলি আমি ইয়াতে ষ্টকৰ আমি ভেলুৱেশ্যনটো এনেকৈ চাম যে ষ্টকৰ দাম দৰ কৰিলে কিমান হয় ঠিক আছে ত' ইয়াতে চ' ফাৰ্ষ্ট আমি চাম যে 9.45 তাৰ কাৰেণ্ট ষ্টক কি হয় এতিয়া ইয়াৰ লগত আমি তাৰ চাম যে তাৰ লাষ্ট 5 yearsত কিমান মিডিয়ান ষ্টক পি দিছে ত' the median is 7. So that means it is slightly overvalued from the average median P that is into Asila. But yet another factor to the is the industry PE. And industry given the question 16.8. Industry PE money are same sector same sector or beleg companies as well তাৰ তহঁতৰ কিমান PE আছে সেইটো হিচাপে তুলনাত আমি আমি এইটো চাব পাৰিছো যে ইয়াৰ ষ্টক PE-টো নাই কম আছে দেন its industries দেন its peers so ইয়াতে যোনটো দেখা পাইছে যদি আমি peers চাওঁ তাৰ peers আছে ভাৰত কুকিং Sandhurst Magnesium Foundry Fuels সিহঁতৰ চাওক PE ভাৰত কুকিং almost 120 massive Sandhurst Magnesium 17.1 which is almost double of Coal India. So, but ইপিনেও এটা চাব পাৰে যে since it's the Coal India market cap of 2,91,900 crores, whereas Bharat Cooking কিমান 15,000 crores, Sandhurst Magnesium 10,000 crores. So, they were relatively small caps than this. So, সেই হিচাপে এই stock is মোৰ হিচাপে is fairly valued. কোল ইণ্ডিয়া চোৱাৰ কাৰণটো কিয় কোল ইণ্ডিয়া চোৱাৰ কাৰণটো হ'ল যে এইটো যে হাই ডিভিডেণ্ড পোৱা yielding ষ্টক হয় that means কি কাইলৈ যদি আমি মই 100 টকা লগাই থওঁ তো মই 5.5 টকাকে মই ডিভিডেণ্ড পাই থাকিম it is just like getting an FD return every year so মই 100 টকাৰ হিচাপে 5.5 টকাকে মই every year পাই থাকিম ষ্টকটো বাঢ়ক কমক এভাৰেজ ইমান পাই থাকিম which is that's why this company is a very good company for people who are looking for passive income. Secondly, now we are sales results of quarterly sales result.
তো quarterly sales resultsত আমি এইটো চাব গৈছো যে last 3 yearsত চাওক sales আছিলে আপোনাৰ 38,000 crores March 2023 সেই হিচাপে চাব গ'লে March 2024 38 অলমোষ্ট চিমিলাৰ আছিলে একো বেছি গ্ৰ' কৰা নাই তাৰপিছত March 2025 37 কমিলে চেমে থাকিব বাট ইণ্টাৰেষ্টিংলি আপুনি চাব পাৰে March 2026 46,000 almost 500 crores which is a good growth figures আমি যোনটো পোৱা গৈছে similarly তাৰ যোনটো এক্সপেন্স আছিলে which is 28,819 crores সেইটো গৈ পেলাই আজি March 26 33,817 crores হৈ গ'ল so এইটো চোৱা গৈছে যে যোনটো অপাৰেটিং প্ৰফিট that means কিমান কিমান চেল কৰিছে কিমান এক্সপেন্স কৰিছে সেইটো চেলছ মাইনাছ এক্সপেন্সেছ কাটি পেলাই যোনটো প্ৰফিট ওলাইছে টেক্স নহয় দেই টেক্স টেক্সটো পিছত আহিব তো তাতে চোৱা গৈছে যে লাষ্ট 3 years আগত সি তহঁতে 9,333 প্ৰফিট কৰিছিলে এণ্ড এতিয়া 12,673,000 crores প্ৰফিট কৰিছে চ' তহঁতৰ অপাৰেশ্যনেল প্ৰফিট মাৰ্জিন বাঢ়িছে significantly so which is a good news for this stock তো মানে এইটো higher growth rate আছে এতিয়া next আমি এইটো চাম যে after operating so there are other factors যেনেকুৱা আছে যোনটো কয় profit before tax ইয়াতে কি হ'ব যাতে ইণ্টাৰেষ্ট ইনকাম অপাৰেশ্যনেল পাৰ্চেণ্টেজ ডেপ্ৰিচিয়েশ্যন যোনবোৰ মেচিনাৰী হ'ল কোল ইণ্ডিয়াটো এনেকুৱা নহয় যে উবৰ নিচিনা য'ত খালি টেকনলজি আছে ছফ্টৱেৰ আছে এইবিলাক বাট দে হেভ লট অফ মেচিনাৰিজ আছে ইহঁতৰ আপোনাৰ মুভাৰ্ছ আছে প্লান্টছ আছে হেৰি আছে সেইবোৰ ডেপ্ৰিচিয়েটিং আছে অফিচেছ আছে তো সেইবোৰ ডেপ্ৰিচিয়েশ্যন ধৰিব লাগে সেইবোৰ ডেপ্ৰিচিয়েশ্যন মাইনাছ কৰে লেটছে 2023 তলত ডেপ্ৰিচিয়েশ্যন ধৰা গৈছিলে 1,800 crores similarly March 2026 ডেপ্ৰিচিয়েশ্যনটো বাঢ়িলে বিকজ টাইম হ'ল লেটছে এটা তুমি যে গাড়ী এটা কিনো 10 লাখ টকা 10 লাখ টকা সেইটো 5 বছৰ পিছততো আৰু সেই 10 লাখ হৈ নাথাকে সেইটো গৈ পেলাই এই অলমষ্ট 6.5 লাখ 5 লাখ হৈ থাকিব Similarly, তেনেকুৱা সেই depreciation ধৰাৰ পিছতো profit before tax is impressive, around 14,000 crores. Tax 25%. Post-tax যোনটো কয়, which is also called PAT. PAT টো হ'ল আপোনাৰ হ'ল 10,900 crores. যোনটো last 6,800 crores হৈ আছিলে almost double ওচৰ আছিল হৈছে. So company's financials looks very healthy. এতিয়া আমি এটা চাম তাৰ আমি চাম এতিয়া cash flow. Cash flow টো আমি কিয় চাওঁ? Cash flow is like আপোনাৰ কিমান পইচা আহি আছে গৈ আছে মানে যোনটো আমদানি কওঁ তো cash flow তিনিটা ভাগত থাকে এটা হ'ল cash flow from operating activity cash flow from investing activity cash flow from financing operating activity মানে যোনটো ধৰি লওক মই নিজে এটা নৰ্মেল যোনটো কাম কৰি আছো লেটছ কোল বিকি আছো কোল ইণ্ডাষ্ট্ৰিজত কোল বিকাটো মানে that is my operating activity সেইটো বিকি মই কিমান cash generate কৰিব পাৰিছো পইচা আনিব পাৰিছো লেটছ মোৰ যদি আজি মোৰ গাড়ীত ডিলাৰশ্বিপ আছে গাড়ী ডিলাৰশ্বিপত মোৰ অপাৰেটিং ইনকাম কি হ'ব কেছ ফ্লো হ'ব য'ত মই গাড়ী বিকো নট নট মানে এটা ধৰি লওক হেৰি কি কয় মই যদি লোন বিকি আছো তাৰ জেগাত লোনটো অপাৰেটিং এক্টিভিটিত নাহিব সেইটো মোৰ ফাইনেন্সিং এক্টিভিটিত আহি যাব মই যদি লোন চোন ইনভেষ্টিং এক্টিভিটি মানে লেটছে মোৰ যদি গাড়ী বিকি পেলাই সেই যোনটো পইচাটো হ'ল সেই পইচাটো দি মই কি কয় এফডিত লগাই দিলো বা কোনোবা মিউচুৱেল ফাণ্ডত লগাই দিলো বা ক'ৰবাত ষ্টকছ লগাই দিলো ফ্ৰম কোম্পানী হিচাপে তো সেই যোনবোৰ আজি ইনকাম হ'ব দেট ইজ কল কেছ ফ্ৰম ইনভেষ্টিং এক্টিভিটি চ' ইয়াতে চবতছে বেছি ইম্পৰ্টেণ্ট ফেক্টৰটো অপাৰেটিং এক্টিভিটি কেছ ফ্ল'টো ইয়াতে চাওক March 2015 ইমান দূৰলৈকে নাযাওঁ আমি লেটছ চে 2020 last 3 years of it it was 35,000 and it in March 2026 এতিয়া সেইটো গৈ পেলাই 43,000 crores হৈ গৈছে so almost আপোনাৰ 40-50% এটা জাম্প মাৰিছে which is good
এটা কথা হ'ল ইনভেষ্টিং এক্টিভিটি যেনে চাওক ফিক্সড এছেটছ পাৰচেজ তেনেকে এতিয়া প্লান চান লগোৱা মেলোৱা এইটোতো চোৱা গৈছে যে ইনভেষ্টিং এক্টিভিটিটো মানে they have they have also invested quite significantly in let's say capacity expansion plant বনালে নতুন coal fields কিনিলে acquisition কৰিলে বা নতুন machinery কিনিলে so significant investments হৈছে ফাইনেন্সিং এক্টিভিটিত চব এতিয়া ক'ৰবাত যাতে ধাৰ লৈছে ধাৰটো লৈছে সিহঁতে আকৌ 4,900 crores তাৰপিছত ডিভিডেণ্ড সিহঁতে পে কৰাৰ কাৰণে 16,000 কোটি টকা গৈছে চ' অভাৰঅল যদি চাই ইটছ কেছ ফ্ল' নেগেটিভ কেছ ফ্ল' নেগেটিভ হোৱা কাৰণ বিকজ দে হেভ লাষ্ট 3 years পৰা থ্ৰী নহয় আপুনি যদি চাই মাৰ্চ 2022 পৰা কোল ইণ্ডিয়া হেজ কনচিষ্টেণ্টলি ইনভেষ্টেড in machineries in their own form, whether it's fixed assets বা আপোনাৰ যি হওক মানে plant capacity building কৰি আছে. This is a good thing that they have a strong confidence in the business ki next 10-15 years they can grow significantly. Similarly, আৰু এটা important ratio আছে যে debtor days, inventory days, days payable. So এইটো কয় যে let's say মই বিজনেছবোৰ কেনেকে চলে বিজনেছ চলে যে ধৰি লওক দোকানী এটাই যদি let's say আপোনাৰ ফ্ৰুটিটো যোনটো আছে ফ্ৰুটিটো ডাইৰেক্টলি দোকানী ফেক্টৰীৰ পৰা লৈ নানে এতিয়া দোকানীটো এনেকুৱা হয় যে সেইটো পায় এটা ডিষ্ট্ৰিবিউটৰ লৈ আনে এটা ফেক্টৰীৰ পৰা তো এই যে পইচাটো মালটো যে যায় এতিয়া প্ৰথম কি হয় ফেক্টৰীয়ে ফ্ৰুটিটো বনাই পেলাই ডিষ্ট্ৰিবিউটৰক দিলে ডিষ্ট্ৰিবিউটৰ আপফ্ৰণ্ট পেমেণ্ট নকৰে ডিষ্ট্ৰিবিউটৰে সেই বস্তুটো ৰিটেইলাৰক দিলে ৰিটেইলাৰে যেতিয়া সি বিকিব তেতিয়া সি পইচাটো ডিষ্ট্ৰিবিউটৰক দিব এণ্ড দেন ডিষ্ট্ৰিবিউটৰে সেই পইচাটো আকৌ কাটি মেলি মেনুফেকচাৰক দিব চ' এইটোক কয় ডেটাৰ্ছ ডে চ' ডেট মিনছ যদি মই আজি বনোৱাৰ পিছত মই নিজৰ পইচাটো কিমান দিনৰ ভিতৰত পাম বিকজ আই হেভ টু গিভ ইট অন ক্ৰেডিট এজ এ মেনুফেকচাৰ ত' ইয়াতে চোৱা গৈছে যে আগতে 2021 যেতিয়া কোভিড হৈ আছিলে তেতিয়া কোল ইণ্ডিয়াৰ ডেটাৰ ডেজ মানে তেওঁ পেমেণ্ট পাই আছিলে আফটাৰ 80 days that means almost 3 months লাগি গৈছিলে পইচাটো পেমেণ্ট পাবৰ কাৰণে বাট তহঁতে চিগনিফিকেণ্টলি ইম্প্ৰুভ কৰি এতিয়া 31 ডেজলৈকে নমাই দিছে ত' 31 ডেজ নমাই অনাত which means is very good মানে almost 1/3 কৰি দিছে সিহঁতৰ নিজৰ ডেটাৰ পেয়েবলটো ত' এইটো হ'ল যে 31 ডেজ অহাৰ কাৰণে ত' 31 within 31 days তহঁতে পেমেণ্ট পাই যায় ইনভেন্টৰী মিনছ আপোনাৰ ষ্টক কিমান দিন থয় এতিয়া আমাৰ ওচৰত 2015-16 ডেটা আছে কিন্তু বাকী ডেটা নাই বাট এইটো চোৱাতে কৈছে যে দে হেভ ইনভেন্টৰী আপ টু 2 years ওচৰা ওচৰি ডেজ পেয়েবল মানে যে কোল ইণ্ডিয়া চাৰ্ভিচ লয় বহুত এণ্টিটিজ বা লেটছ চে ছফ্টৱেৰ হৈ গ'ল তহঁতৰ ট্ৰান্সপৰ্টেশ্যন হৈ গ'ল সিহঁতে চব কাম ইনহাউচ নকৰে ত' সেইটো কাৰণে ডেজ পেয়েবলটো তাতে দেখুওৱা যায় যে ইহঁতে নিজৰ ভেণ্ডাৰ্ছবোৰক কেনেকে এইচ আৰ হৈ গ'ল কিমানত দিয়ে চ' আমাৰ ওচৰত লেটেষ্ট ডেটাটো নাই বাট পুৰণা ডেটা চোৱা যাওঁতে কি তেওঁলোকে অলমষ্ট এক বছৰ পিছে পেমেণ্ট পেমেণ্ট চাইকেলছ আৰ লিটল লেছ বাট ইটছ গুড ফৰ দ্য কোম্পানী ইজ ফাইনেন্সিয়েলছ বাট when it comes to অলপ ডিলিংছবোৰ ইয়াতে অলপ বেয়া হ'ব পাৰে gives out a wrong impression saying that ইয়াতে মানে this company is not good at paying their vendors তো এই গোটেইখিনি চোৱাৰ পিছত আমাৰ ROCE ওলাই ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়ড ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়ড মানে লেটছ চে মই যদি 100 টকা মই নিজৰ বিজনেছত লগালো 100 টকাটো কিমান মোক ঘূৰাই মানে কেপিটেলটো বনাই দি আছে 100 টকাটো যদি মই 130 টকা বনাইছো মোৰ ROCE is 30% every year মই চ' ইয়াতে আমি চোৱা গৈছে যে আৰু ROCE কেপিটেল এমপ্লয়ড to almost 35% এতিয়া 2026 2025 48 and কি কয় মাৰ্চ 24 64% এইটো অলপ কমিছে এইটো অলপ চিন্তাৰ ইমান নহয় বাট এইটো হোৱা কাৰণ মেইনলি এইটো হ'ব পাৰে মোৰ হিচাপে যে তেওঁলোকে বহুতখিনি ইনভেষ্ট কৰিলে ন ইন ফিক্স এছেটছত চ' সেইটো কাৰণে
এতিয়া আমি আৰু এটা বস্তু চাম যে শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ যোনটো আই উড চে বহুত পেৰামাউণ্ট হয় শ্বেয়াৰ হোল্ডিং জানা যে কি তাতে হেৰি কৰিছে নাই এতিয়া আমি ইয়াত চাওঁ যে প্ৰমোটাৰ্ছ কোন কোন আছে আমাৰ কোল ইণ্ডিয়া প্ৰেচিডেণ্ট অফ ইণ্ডিয়া মেইনলি প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই নিজৰ ষ্টেক হোল্ডিং ছেম ৰাখিছে বাট 2020 অলপ ডাইভেষ্টমেণ্ট কৰিছিলে মেবি ডিউ টু কোভিড বা লকডাউন গভৰ্ণমেণ্টক লিকুইডিটি লাগিছিলে এফ আই আই কি কৰিছে এফ আই আই বঢ়াইছে নে কমাইছে চ' আমি চোৱা গৈছে যে মাৰ্চ 2020ৰ পৰা অলমষ্ট মাজত কমাইছিলে 23 2023 2024 আকৌ বাঢ়িছিলে আকৌ 2025 কমিছে আকৌ 2026ত আকৌ বাঢ়িছে that means it's a good news that FI is showing interest and investing in it because তাহাঁতৰ fundamental analysis কৰা বহুত বেছি দিয়া আছে DIS whereas আমি চাব গ'লে DIS almost stagnant ৰাখিছে সিহঁতে বৰ বেছি ডিফাৰেঞ্চ কৰা নাই and পাব্লিকৰ কিমান আছে পাব্লিক that is us retail investment ইয়াতে বাঢ়িছে which is a little bit of a worry when retails are higher because retailers বোৰৰ ইমান হেৰি নাথাকে আমাৰ নিচিনা মানুহবোৰৰ ইমান এনালাইচিছ পাৱাৰ নাথাকে বাট overall যদি মই এই কোম্পানী কোল ইণ্ডিয়াত ইটছ আ কাৰেণ্ট ফেজত যদি আউট অফ 10 তাৰ মোৰ হিচাপে looking at all the fundamental analysis ইয়াৰ out of 10 মই এইটো ৰেট কৰিম around 7 7 7 to 7.5 the reason because it's a stable company ইয়াতে বহুত হাই গ্ৰোথ মই আমি পাম বুলি মই নাভাবো বাট এইটো মই চিগনিফিকেণ্টলি অভাৰ দ্য ইয়াৰ আমি ভাল এটা পৰ্টফলিঅ' বনাব পাৰিম বেছড অন দিছ এতিয়া এতিয়া ইয়াৰ আমি এবাৰ চাৰ্টটো চাই আমি যে কোল ইণ্ডিয়া চাৰ্টটো চাওঁ কোল ইণ্ডিয়া চাৰ্টটো যদি চাই লাষ্ট EMA যোনটো হৈছে ইয়াৰ আমি EMA 50 আমি চাই আছো লাষ্ট 50 ডেজৰ আনিছে ডেইলি চাৰ্টত আমি চাই আছো ডেইলি চাৰ্টত এইটো চোৱা গৈছে যে it has crossed over the exponential moving averageৰ ওপৰত আছে so এতিয়া it is sitting at a very good support level যোনটো হ'ল এইটো কাৰেণ্ট যোনটো আমাৰ লেভেলটো আছে এই বস্তুটো এই ৰেঞ্জত আমাৰ বহি আছে that means 487 to 473 এই ৰেঞ্জত বহিছে এই ৰেঞ্জত বহা মানে আপোনাৰ you can see আৰু অলপ জুম আউট কৰোঁ ডেইলি চাৰ্টাৰ হিচাপে চ' অলমষ্ট মাৰ্কেটটো টেষ্ট কৰি আছে এতিয়া অলপ চাইডৱেজ যোৱা সম্ভাৱনা আছে but it seems like a good support level for
this stock is a current year. So I think যিহেতু এই ছাপৰ্টত আছে, it's a good time ইয়াতে আমি এটা চাব পাৰোঁ, ইয়াতে এন্ট্ৰি কৰি কনচিডাৰ কৰিব পাৰোঁ. So for this talk, that's about it. I hope যে আপোনালোকে অলপ শিকিব পালে, অলপ গম পালে যে কেনেকে stock analysis কৰিব লাগে, both fundamentals and technicals. Thank you for joining in for this session, and hope to meet you again soon in the evening tomorrow. This is Abhishek Bora once again signing off. Bye.